আমাৰ ৱৰ্কশ্বপলৈ আপোনাক স্বাগতম বা আমাৰ চেনেললৈ আপোনাক স্বাগতম। আজি মই আপোনালোকক দেখাব বিচাৰোঁ যে আপুনি লোহাৰৰ পৰা বা আইৰণৰ পৰা ৰাষ্ট বা মামৰ কেনেকৈ ৰিমুভ কৰিব পাৰিব নাইবা আঁতৰাব পাৰিব। ঠিক আছে, তাৰ কাৰণে বা প্লাষ্টিকৰ এটা কণ্টেইনাৰ ল'ব আৰু তাত অলপ নিমখ দিব। এইটো বেলেগ কোনো স্পেচিয়েল নিমখ নহয়, এইটো যেনেকৈ আমি ঘৰত ব্যৱহাৰ কৰা সাধাৰণ নিমখ। আৰু তাত অলপ লিকুইড আইচ দিব। লিকুইড আইচ বুলি কওঁতে ভয় খাব নালাগে, পানী হয়। ঠিক আছে, তাত অলপ আপুনি দিব লাগিব ডিটাৰজেন্ট পাউডাৰ। তাৰপিছত আমি কি কৰিব লাগিব, এনেকৈ লৰাব লাগিব, ভালকৈতো মিক্স কৰিব লাগিব। আৰু অলপ পানী ঢালি দিওঁ। তাৰপিছত আপুনি এনেকুৱা এডপ্টাৰ ল'ব পাৰে নাইবা আপুনি বেটেৰীও ব্যৱহাৰ কৰিব পাৰে। ঠিক আছে, এডাল হৈছে এডপ্টাৰ। তাৰপিছত আমি এই দুটা হুকৰ পৰা মামৰখিনি আঁতৰাম। ঠিক আছে, তাৰপিছত এই হুক দুটা আপুনি কি কৰিব, এনেকুৱা ঘৰ বান্ধা তাঁৰে এনেকৈ বান্ধি ল'ব, ভালকৈ বান্ধিব যাতে কানেকশ্যনটো পাই থাকে। ঠিক আছে, তাৰপিছত যোনডাল আমাৰ নিগেটিভ ৱায়াৰ থাকিব, এইডাল হৈছে এইডাল এডাপ্টাৰৰ নিগেটিভ ৱায়াৰ। তো এই নিগেটিভ ৱায়াৰডাল আমি যোনটো ৱৰ্ক পিছৰ পৰা মামৰ আঁতৰাম তাৰ লগত এনেকৈ সংযোগ কৰি দিব লাগিব। ঠিক আছে, এইটো এইফালে হৈ গ'ল। তাৰপিছত আপুনি আৰু অলপ ঘৰ বান্ধা তাঁৰ লৈ ল'ব। ঠিক আছে, তাৰপিছত এনেকুৱা প্লাইবোৰ্ড বা কাঠৰ টুকুৰা এটা লৈ ল'ব যাতে এইটো এনেকৈ আমি থ'ব পাৰোঁ। ঠিক আছে, দেখাই দিওঁ বোলে ওপৰত ওপৰত। ঠিক আছে, তাৰপিছত এনেকুৱা এটা লোহাৰ টুকুৰা ল'ব বা মেটেলৰ টুকুৰা, সেইটোত আমি এনেকৈ কানেকশ্যন কৰি দিম। এইটো আপুনি DC কাৰেণ্টহে ইউজ কৰিব, ডাইৰেক্ট মেইন লাইনৰ লগত লগাই নিদিব। যদি আপুনি তেনেকুৱা কৰে আপুনি শ্বহীদ হৈ যাব পাৰে, তো সেইকাৰণে সাৱধান। কিন্তু এইবিলাক লাইন আপুনি যদি হাতেও চুই থাকে তেতিয়া আপোনাৰ একো নহয়, সেইটো চিন্তা কৰিব নালাগে। আপুনি 24 ভল্টলৈকে ব্যৱহাৰ কৰিব পাৰিব, তাৰ ওপৰত ল'ব দৰকাৰ নাই। আৰু এম্পিয়াৰটো যাতে 3 এম্পিয়াৰৰ ওপৰত হয় তেতিয়া কামটো অলপ সোনকালে হ'ব। এম্পিয়াৰ মানে প্ৰবাহটো। ঠিক আছে, তাৰপিছত এইডালো আমি ইয়াত এনেকৈ দি দিম। ঠিক আছে, এইফালে আপোনাৰ পজিটিভ ৱায়াৰডাল এটা মেটেলত লগাই দিছোঁ। মেটেলত এইকাৰণে লগাইছোঁ যাতে এইটো ষ্টেবল হৈ থাকে, ইয়াত ওজনটো পালে ৱায়াৰডাল লছৰ নহ'ব। তাৰপিছত এইখিনিতে আছে আপোনাৰ ৱৰ্ক পিচটো। ঠিক আছে, যোনটো আমি জবত কাম কৰিছোঁ, আপুনি জবত লগাব বা যোনটো পৰা আপুনি মামৰ আঁতৰাব বিচাৰিব তাত আপুনি লগাব নিগেটিভ ৱায়াৰডাল, আৰু এফালে পজিটিভ লগাই দিব। আৰু মনত ৰাখিব DCহে ইউজ কৰিব। ঠিক আছে, AC ডাইৰেক্ট মেইন লাইনত লগাই নিদিব। এতিয়া এইডাল এডপ্টাৰৰ ৱাৰ, তো ইয়াত মই এনেকৈ কানেকশ্যন কৰি দিম। ভালে, এতিয়া আপুনি দেখিছে ইয়াৰ পৰা আপুনি ফেন ওলোৱা দেখিছে, মানে কাৰেণ্ট পাই আছে। ঠিক আছে, ইয়াত আপুনি টাচ কৰিব পাৰে, একো নহয়, টেনশ্যন ল'ব নালাগে এইবিলাক। এতিয়া আমি এইটো এনেকৈ কমচে কম আধা ঘণ্টামান ৰাখি দিম হ'ব পাৰে।
ঠিক আছে, আপুনি এটা দেখিবলৈ পাইছে এই কণ্টেইনাৰটোত যে কিমান মানে আপোনাৰ ৰাষ্টবিলাক ওলাই আহিছে, মই আপোনাক দেখাই আছোঁ, দেখিছেনে কিমান সুন্দৰ দেখিবলৈ। বহুত লেতেৰা বস্তু, এইবিলাক যাতে মুখত নাযায়, ঠিক আছে। আৰু সেইকাৰণে মই হাত মোজা পিন্ধি লৈছোঁ আৰু এইটো হৈছে। একো নহয়, ধৈৰ্য, একো নহয়, একো নহয়। এইবিলাক কালাৰ চেঞ্জ হৈ গৈছে, দেখিছেনে কিমান কিমান লেতেৰা বস্তু ওলাইছে। আচলতে এইটো এটা ৰিয়েকশ্যনৰ কাৰণে হৈছে। পাছত কেতিয়াবা আপোনালোকে জানিব বিচাৰিলে মই এক্সপ্লেইন কৰি দিম। আজিলৈ যিমানখিনি মামৰ গ'ল সেইখিনিয়ে মই দেখাই আছোঁ। বিশেষকৈ ইয়াত কাৰেণ্টটো অলপ দিগদাৰ হৈ আছিলে, নহ'লে আৰু চাফা হ'ল হয়। তাৰপিছত প্ৰায় আপোনালোকে 1 ঘণ্টামান দি দিব টাইম, তেতিয়া হৈ যাব। এতিয়া এইখিনি আমি ভালকৈ চাফা কৰি লওঁ। আৰু চাফা হ'ল হয়। আপুনি দেখিছেনে এপা মামৰ গুচি গ'ল, কিন্তু ৰংটোতো ক'লাই থাকিব। ইয়াত আপুনি চেণ্ড পেপাৰ মাৰিব লাগিব বা এমেৰি পেপাৰ মাৰিব লাগিব। আচলতে লোহাৰত এমেৰি পেপাৰ মাৰে, তো এমেৰি পেপাৰ মাৰি আপুনি আৰু অলপ চিকচিকা কৰি ল'ব, তেতিয়া এনেকুৱা কালাৰ হৈ যাব, ঠিক আছে। এনেই ইয়াৰ ওপৰত যোনখিনি মামৰ আছিল সেইখিনি প্ৰায়খিনি আঁতৰি গৈছে, প্ৰায় 80% আঁতৰি গৈছে। আৰু অলপ টাইম যদি ৰাখিলোঁ হয় তেতিয়াহ'লে কমপ্লিট আঁতৰি গ'ল। ইয়াৰ ওপৰত আমি এতিয়া এমেৰি পেপাৰ ফ্লেচ দিলাম। আপোনালোকে দেখিছে লাইন গুচিয়ে গ'ল। বাৰু যি নহওক, ভিডিঅ'টো শেষ কৰিছোঁ। ইয়াৰ ওপৰত আমি এতিয়া এমেৰি পেপাৰ মাৰি আৰু অলপ চিকচিকীয়া কৰি লওঁ। আপোনালোকেও এনেকৈ লোহাৰৰ পৰা বা আইৰণৰ পৰা মামৰ আঁতৰাব পাৰে। আজিৰ ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।